হাই দোস্ত, বন্ধু এজনে মোক ফোন মাৰিলে মানে কি অলপমান চৰত ফুৰিব যাম। তাৰ বাবে আমাৰ দোকানত বহি থাকি বৰ লাগি গ'ল। তাৰ বাবে আমি এতিয়া বলক অলপমান চৰ চাই আহোঁ, পানী কেনেকুৱা পানী জানি হৈ আছে চৰৰ মানুহৰ গতিবিলাক চাই আছোঁ। বলক বন্ধুজনক ফোন কৰিলে যাওঁ বলক। দোকানত বহি বহি থাকি থাকি বৰ লাগি গ'ল। এখন লৈ মই যাম। আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আমি যাই আছোঁ প্ৰথম এটা মানে বানপানীৰ কামত পাইছোঁ। আমি চাবলৈ আহিলোঁ আজি, তাকে চাবলৈ আমি আহিলোঁ। আমি আহি মুখত শুনিছোঁ ইমান পানী হয় বুলি, আহি পোৱা নাই। আজি আমি আহি চাওঁ পানী ইমান পানীৰ মাজত আছে কিনে আমি যেনেকুৱা আমি ইমান পানীৰ মাজত তথাপিও আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে মানুহবিলাক কিমান কষ্টত আছে, আমাৰ এই চহৰৰ মানুহবিলাক কিমান কষ্টত আছে তাকে আমি দেখাবলৈ আমি দুই তিনিজন লগ হৈ পেলাই আহিছোঁ। এতিয়া ধৰক আমাৰ এই কুমাৰ চনু তেখেতো মানে কি আহিছে লগত আমাৰ, আহি পেলাই খালি পানী আৰু পানী, যিফালে চাওঁ সেইফালে পানী, বেলেগ আৰু একোৱেই নাই, খালি নদী, একেবাৰে নদী। আমি ভাংনামাৰী চৰত আহিছোঁ। তাৰমানে চৰৰ মানুহ মানে কেনে কণ্ডিশ্যন হৈ আছে, তাৰমানে কেনেকৈ খাচী না আৰু এই গৰু ছাগাল কেনেকৈ আছে, এতিয়া আমি ইয়াতে চালোঁ এতিয়া কণ্ডিশ্যনটো। এতিয়া পিছে তুমি এতিয়া কেনেকৈ আছ? কষ্টত আছোঁ। আনা নিয়াটো বাজাৰটো নাই, আনা নিয়াটো কষ্ট হৈছে না? হয় নাই, নাত গেছি আৰু নাৱত গেছি আৰু ইয়াতে মাজত নাংমান আলি আনাখিনি আছে, যিটো আলিয়াতে আছোঁ মোটামুটি। যেতিয়া আজি ৰাতি যদি পুৰা টানকৈ বৰষুণ দিয়ে মোটামুটি এখানে তল যাব,
থাকা তোমাৰ অসুবিধাই হ'ল পিছে চোতালতো পানী খুব দুখত পৰি আছে এই আমাৰ কাপলাবৰী পাৰঘাট পামে খন্তেক পিছত আৰু এয়া পাম এয়া মেইন আগত যিটো পাৰঘাট আছিল সেইটো হয় বন্ধ হোৱাৰ ফলত এতিয়া ৰাস্তাৰ কাষেৰে গছ বনৰ মাজেদি এটা সৰুকৈ বিলৰ নিচিনা আছিল তাৰে মাজেদি এতিয়া নাওখন যাই আছে আপোনালোকে ইয়াৰে মানে অকণমান আমেজ লওক এয়া আমাৰ গছবোৰ কেনেকুৱা ডুবি গৈছে চাওক আপোনালোকে চাওক মানুহৰ কি অৱস্থা হৈছে ইয়াতে ৰাস্তাৰ আমাৰ যিটো মথাউৰি আছে মথাউৰি পাওঁ পাওঁ অৱস্থা আগত যিটো পাৰঘাট আছিল সেইটো ভাঙি পেলাই মানে সেইটো ডুবি গ'ল পানীৰ তলত গুচি গ'ল এতিয়া আমাৰ ৰাস্তাৰ কাষে কাষে মথাউৰিৰ কাষে কাষে আমি যাই আছোঁ আমাৰ পিছতে আমাৰ মানে পাৰঘাট মানে ঘাট পাৰ পাম তাতে ওচৰতে আমাৰ বন্ধু এজন আছে সেই বন্ধু এজন সৰু সুৰা বিজনেছ কৰে তাৰ বিষয়ে অকণমান জনাম আপোনালোকক আপোনালোকে যদি এই ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব যদি বেয়া নাপায় আমাৰ লগত অকণমান সহযোগ কৰিব আমি আপোনালোকক কিছুমান নজনা কথাবোৰ এই ভিডিঅ'ৰ দ্বাৰাই আপোনালোকক জনাম এটা বন্ধু এটা আছে আৰু চকুত এতিয়া আমি তেওঁৰ ঘৰত যাওঁ এতিয়া বলক তেখেতৰ এতিয়া কি অৱস্থাত আছে এতিয়া চাং এতিয়া আমি এতিয়া আপোনাৰ তাতে আহিলোঁ আপোনাৰ ইণ্ডাষ্ট্ৰিত কি কি বস্তু আছে আপুনি কি কি ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ কওক আপুনি কেনেকৈ মানে আপোনাৰ যিটো ব্যৱসায় আপুনি কেনেকৈ মানে স্বাৱলম্বী কৰিম বুলি ভাবিছে কওকচোন অলপমান আমাক মই স্বাৱলম্বী মানে মোৰ আকো নাছিল প্ৰথমত মোৰ আকো নাছিল মই প্ৰথমত মই ৰেডিমেড কাপোৰৰ দোকান কৰিছিলোঁ সেইখনত জুই লগাৰ পিছত আমাৰ এজন বন্ধুৱে মোক পৰামৰ্শ দিলে আপুনি পেটিকোট আৰু মেক্সিৰ ইণ্ডাষ্ট্ৰি কৰক মই সেই মৰ্মে পেটিকোট আৰু এই মেক্সিৰ নাইটিৰ ইণ্ডাষ্ট্ৰি কৰিলোঁ প্ৰথমত মই মাত্ৰ এক গাঁত মাল আনিছিলোঁ এক বেল 35,000 মান টকাৰ মাল আনিছিলোঁ তাৰপিছত এতিয়া লাহে লাহে মালিকজনে মোক বহুত সহায় কৰিছে সহায় কৰাৰ বিনিময়ত আজি মই ইমান দূৰলৈ আহিছোঁ মোৰ ইয়াত পেটিকোট আৰু নাইটিহে কেৱল হ'লচেলাৰ ৰেটত বিক্ৰী কৰা হয় ৰিটেইলাৰ বিক্ৰী নকৰে আপুনি কাপোৰৰ অলপমান চেম্পল দেখাব নেকি দেখাওকচোন আমাৰ ভাইজানে আমাৰ কাপোৰ দেখাব চিম্পল এইখন হ'ল পেটিকোট লয়েষ্টটো হাজাৰী পানা 1000 বুলি কয় এইটোৰ দাম কিমান এনে হ'লচেল ৰেট কিমান এইখন হ'লচেল ৰেট হ'ল 75 হয় এটা হ'ল আৰু এইখন আছে আপোনাৰ আপোনালোকে ইয়াত যিকোনো মানে ষ্টেটৰ মানুহ বা যিকোনো ইয়াৰ আহিব পাৰিব ন আহিব পাৰিব এইখন আছে 82 হ'লচেল ইয়াত ইমান কম দামত বস্তু পাই আছোঁ আমি আমাৰ লোকেল এৰিয়াত এইজন মানুহে মানে এইজন ব্যক্তিয়ে জিৰ' বেলেঞ্চৰ পৰা উঠি আহি নিজৰ লগতে আৰু 10জন মানুহক তেওঁ সংস্থাপন দিয়াৰ কাৰণে মানে কি ৰেডি হৈছে হয়তো নিজে প্ৰথমৰ পৰা এটা মেচিনৰ পৰা কাম কৰি কৰি এতিয়া বৰ্তমান আদাৰৱাইজ 10টাৰ ওপৰত তেখেতৰ মেচিন হৈছে আৰু 10জন ফেমিলিক লগতে এওঁতো চলি আছে লগতে 10জনকো মানে কি সংস্থাপন দিয়াৰ মানে প্ৰতিশ্ৰুতি লৈছে আৰু কিবা আছে না এইখন যিখন দিয়া হয় 82 এইখন পুৰা গ্যাৰাণ্টেড কালাৰ নাযায় আৰু এইখন কিন্তু অলপ কালাৰ যাব ডিসকালাৰ হ'ব কিন্তু একেবাৰে কালাৰ নাযায় ইয়াৰ ওপৰত আৰু এখন আছে 90 এইখন হৈছে 90 এইখনো মানে আপোনাৰ ভাল কাপোৰত ফুল গ্যাৰাণ্টি থাকে এইখনৰ পিছত আৰু এখন আছে এইখন কেৱল যেতিয়া অৰ্ডাৰ কৰা হয় বেপাৰীহঁতে যেতিয়া মোক অৰ্ডাৰ কৰে তেতিয়াহে বনাই দিওঁ সেইখন 130 এইখন কাপোৰেৰে বনোৱা হয় মানে পুৰা ফুল গ্যাৰাণ্টি এইটো আৰু একেবাৰে ফুল গ্যাৰাণ্টি তাৰপিছত মোৰ নাইটি আছে নাইটি এটা আছে এক কালাৰৰ নাইটি বৰ্তমান মোৰ কাষত শেষ হৈ গৈছে সেইখন হ'ল মানে ষ্টকত বৰ্তমান নাই মানে লকডাউনৰ কাৰণে অসুবিধা হৈ আছে হয়তো আপোনাৰ গুদামত মালৰো অলপমান লকডাউনৰ কাৰণে কমি হৈ আছে লকডাউনৰ পিছত আপোনালোকে চাবৰ ঈদৰ পিছত আপোনালোকে ইয়াত হৰ ধৰণৰ যিকোনো পেটিকোট আদি গেঞ্জি কাপোৰৰ পৰা আদি
কৰি যিকোনো কাপোৰ লাগিলে আমাৰ এই ইউচুফ ভাইজানৰ লগত যোগাযোগ কৰিব। আমাৰ এখেতৰ কণ্টেক্ট নাম্বাৰ আমাৰ ইউটিউব চেনেলৰ জৰিয়তে আপোনালোকক এখেতৰ মানে যিটো কোম্পানী ফেক্টৰী খুলিছে, ফেক্টৰীটো মানে আমাৰ এই কোম্পানীৰ দ্বাৰাই মানে সেই ইউটিউব চেনেলৰ দ্বাৰাই আমি আপোনালোকৰ মাজত এই আপোনালোকৰ ভালৰ কাৰণে মানে আমি বস্তুখিনি আপোনালোকৰ মানে ইউটিউব চেনেলৰ দ্বাৰাই দাঙি ধৰিছোঁ। আৰু কিবা আছে নেকি আপোনাৰ বস্তু? নাইটি আছে, নাইটিটো চাওক এখন আছে এই কেৱল এক কালাৰৰ মাল, সেইখন 100ত বিক্ৰী কৰা হয়। আৰু বৰ্তমান এইখন আছে, এইখন আপোনাৰ বৰ্তমান বিক্ৰী কৰি হোৱা আছে হ'লচেল ৰেটত। মানে কি আপোনালোকে এই কাপোৰবিলাক মানে কি বাহিৰৰ পৰা আনি আপোনাৰ ইয়াতে তাৰমানে নিজে চিলাই কৰা হয়, মানে চিলাই কৰা বস্তু বাহিনী চব আছে গোদামত। সেইফালে অলপমান চাই আহোঁ অলপ। আপোনালোকৰ এইবিলাক মেচিনৰ দ্বাৰা আপোনালোকে কামবিলাক কৰে ন? এইবিলাক মেচিনৰ দ্বাৰা কাম কৰোঁ। মেচিন মানে কৰ্মচাৰী হয়তো লকডাউনৰ কাৰণে কিছুমান কৰ্মচাৰী আজি আহি পোৱা নাই, বতৰো বেয়া আছে আজি দিনটো, মানে সেই কাৰণত মানে কিমানজন কৰ্মচাৰী কাম কৰে? বৰ্তমান মোৰ ইয়াত কৰা হয় 10জন আছে, আৰু শনি ৰোডত কৰোৱা হয় তাতে মানে কি আপোনাৰ তাতেও আছে? তাতে এটা ইণ্ডাষ্ট্ৰি আছে। আৰু নেক্সট টাইম কেতিয়াবা ভাবিছে বাহিৰতো আপোনাৰ কিবা এক্সপৰ্ট মানে কৰাৰ কাৰণে ভাবিছে? ভাবিছোঁ ঠিক আছে, ঠিক আছে।